সি অটিষ্টিক হয়, তাৰ বিহেভিয়াৰ প্ৰব্লেম আছে। সি তাৰমানে তাৰ অভ্যাস কি হৈছে, বাৰে বাৰে মানে টয়লেটত গৈ থাকে। সেইটোৰ কাৰণে মই সেই অভ্যাসটো গুচাবৰ কাৰণে মই মানে মোবাইলত তাৰমানে এলাৰ্ম ছেট এটা বনাই থৈছোঁ। আকৌ যেতিয়া মানে 20 মিনিট হৈ যাব তেতিয়া তাক আকৌ মানে টয়লেটত যাবলৈ দিওঁ। সেইটো কৰাৰ পৰা তাৰ মানে অভ্যাস হৈছে, এইটো মানে তাৰ ৰেগুলাৰিটি হৈছে, মানে এই মানে অভ্যাসটো কৰাৰ পৰা। এতিয়া মানে সি আগৰ নিচিনাকৈ অভ্যাসটো নকৰে, আকৌ মানে 20 মিনিট হৈ যোৱাৰ পিছতহে মানে টয়লেটত যায়। এতিয়া তাক সেইটোৱে মানে এতিয়া মানে মোবাইলটো মানে এলাৰ্ম বাজিছে, এতিয়া মানে এই মোবাইলটো বুজি পাইছে। এতিয়া সি তাৰমানে টয়লেটত তাৰ যোৱা সময় হৈছে, সেই মানে আকৌ মোবাইলটো বাজিলে সি মানে টয়লেটত যায়, আকৌ মানে টয়লেট কৰি ঘূৰি আহে মানে। Break free solutions brought to you by eiLabs and Project Discovery.